আজি বনালোঁ প্লামৰ পৰা প্লামৰ জেলি বনালোঁ এইফালে দেখা পাইছে আৰু লগতে বনালোঁ প্লামৰ আচাৰ আৰু কেনেকৈ বনালোঁ কি কথা আপোনালোকে সকলোখিনি আজি ভিডিঅ'টোৰ যোগেদি জানিব পাৰিব তেন্তে আহক ভিডিঅ'টো প্ৰথমৰ পৰা ষ্টাৰ্ট কৰোঁ নমস্কাৰ মই সুনমনিয়ে পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ আৰু আজি ভিডিঅ'টো আৰম্ভ কৰিলোঁ ঘৰতে থকা প্লাম গছজোপাৰ পৰাই ভিডিঅ'টো আৰম্ভ কৰিলোঁ আৰু এইফালে আপোনালোকে দেখা পাইছে ইমান ধুনীয়াকৈ প্লামবিলাক লাগিছে আৰু পকিবলৈ আৰম্ভ কৰিছে যিহেতু ভাবিলোঁ আচাৰ অলপ বনাওঁ বুলি ভাবিলোঁ আপোনালোকে বাৰু প্লামৰ আচাৰ বনাইছেনে কমেণ্ট কৰি জনাব দেই বলক তেন্তে অলপ চিঙি লওঁ আচাৰ বনাবৰ কাৰণে তাৰ পৰা আপোনালোকক লগ পাই আছোঁ আৰু এইফালে দেখা পাইছেনে প্লাম চিঙা হৈ গ'ল ইমান ধুনীয়া দেখাইছে মানে চাওকচোন আৰু কোনে কোনে ভাল পায় বাৰু এই প্লামটো খাবৰ কাৰণে মই হ'লে ভাল পাওঁ দেই আৰু ইয়াতকৈ অলপ পকিব লাগে তেতিয়া বেছি ভাল লাগে আৰু খাই মিঠা হয় তেতিয়া আৰু আমি আচাৰ যেটো বনাম সেইকাৰণে এইটো জোখতে চিঙি লৈছোঁ বেছি পকি গ'লেও ভাল নহ'ব আচাৰ বনাবৰ কাৰণে আৰু এতিয়া আমি এয়া দেখা পাইছে চুৰিয়ে মানে এনেকৈ বগৰীটো কাটি কাটি দিছোঁ যাতে নিমখটো মানে ধুনীয়াকৈ বগৰীটোত সোমাই যায় যিহেতু বগৰীটো আমি নিমখত থ'ব লাগিব 2 দিন বা 3 দিন আৰু তাৰ পৰা নিমখত থৈ মেলি আমি কি কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা ৰাখিলোঁ আৰু এইফালে চাওক মানে 2 দিনৰ পাছত বগৰীটো মানে আমি নিমখৰ পৰা উলিয়াই ৰ'দত শুকুৱাই ল'লোঁ এটা ৰ'দতে হৈ গৈছে এনেকুৱা মানে পানীটো নাইকিয়া হ'ব লাগে আৰু এইফালে চাওক কি ধুনীয়াকৈ নিমখ সোমাই গৈছে দেখা পাইছে আপোনালোকে আৰু এতিয়া এই বগৰীটো আচাৰ বনাবৰ কাৰণে ৰেডি হৈ গ'ল আৰু এতিয়া প্ৰথম আমি আচাৰ বনাবৰ কাৰণে এয়া তেল অলপ মানে গৰম কৰি লৈছোঁ এইফালে দেখা পাইছে সিমান বেছিও তেল দিয়া নাই পাছত প্ৰয়োজন হ'লে দিম আৰু এতিয়া তেলতে আমি 5 ফোৰণ কেইটামান দি দিছোঁ একো বিশেষ মছলা ব্যৱহাৰ তেনেকৈ নকৰোঁ আৰু লগত দি দিছোঁ হালধি আৰু নিমখটো আমি নিদিওঁ কাৰণ নিমখটো অলৰেডি বগৰীত দিয়াই আছে ধুনীয়া মানে জোখত নিমখটো হৈ গৈছে সেইকাৰণে দিয়াৰ কোনো প্ৰয়োজন নাই আৰু এইফালে তেলতে 5 ফোৰণ মানে মই পিচি থৈ দিছিলোঁ পিছা অলপো দি দিছোঁ আৰু আপোনালোকে দেখিলে গোটা অলপ দি দিছোঁ একদম সিম্পল মানে প্লামৰ আচাৰ বনাবৰ কাৰণে লৈছোঁ আৰু এতিয়া এইফালে দেখা পাইছে বগৰীখিনি ইয়াতে ঢালি দিছোঁ গেছৰ মানে ষ্টিমটো অলপ কমাই লৈছোঁ এইফালে চাওক তেলতে এতিয়া ঢালি দিছোঁ আৰু ধুনীয়াকৈ এতিয়া এয়া লৰাই দিছোঁ আৰু কি ধুনীয়া হৈছে মানে দেখাত কি ধুনীয়া লাগিছে চাওকচোন খায়ো চাগে সিমানেই টেষ্টি লাগিব একচুৱেলি মই এইবাৰ প্লামৰ আচাৰ প্ৰথম বনাইছোঁ দেই আপোনালোকে কোনে কোনে বনাইছে প্লামৰ আচাৰ জনাব দেই আৰু ইয়াতে আমি কালাৰৰ কাৰণে অকণমান মছলা ব্যৱহাৰ কৰিছোঁ আৰু বিশেষ মছলা তেনেকৈ ব্যৱহাৰ কৰা নাই আৰু ইয়াতে আপোনালোকে নিজৰ জোখ অনুসৰি জলকীয়া ব্যৱহাৰ কৰিব পাৰে মই অৱশ্যে সিমান জলকীয়া ব্যৱহাৰ নকৰোঁ অকণমান জলকীয়া ইয়াতে ব্যৱহাৰ কৰিছোঁ এয়া জলকীয়া পিচি থোৱা আছিলে জলকীয়া গুড়ি অলপ দি দিছোঁ নিজৰ জোখ অনুসৰি এইফালে দেখা পাইছে এতিয়া অকণমান লৰাই মেলি ধুনীয়াকৈ আৰু অকণমান সময় থৈ দিম আৰু আমাৰ আচাৰ একদম ধুনীয়াকৈ ৰেডি হৈ গৈছে খাবৰ কাৰণে ৱাও কি টেষ্টি লাগিব খাই চাওক কালাৰটো কি ধুনীয়া উঠিছে এইফালে চাওকচোন এটা কিন্তু টেষ্ট কৰিলোঁ দেই ইমানেই ধুনীয়া হৈছে খাবৰ কাৰণে আপোনালোকে কোনে কোনে বনোৱা নাই এনেকৈ প্লামৰ আচাৰ বনাব পাৰিব খুবেই টেষ্টি হয় খাবৰ কাৰণে আৰু এইফালে এতিয়া এয়া চাওক মানে প্লামৰ জেলি বনাবৰ কাৰণে এয়া কি কৰোঁ আপোনালোকে চাই থাকিব দেখাই আছোঁ কেনেকৈ জেলি বনাওঁ এইফালে দেখা পাইছেনে এয়া প্লাম আৰু আচাৰটো কেনেকৈ বনালোঁ আপোনালোককতো দেখুৱালোৱে খাবৰ কাৰণে বিৰাটেই টেষ্টি হৈছে আৰু এই যিটো জেলি বনাম ইয়াৰ পৰা জেলিটো খাবৰ কাৰণে সাংঘাতিক টেষ্টি হয় কেনেকৈ বনাম কি কথা আপোনালোকে সকলোখিনি জানিব পাৰিব ভিডিঅ'টোৰ যোগেদি চাই থাকিব ভিডিঅ'টো প্ৰথমে আমি এইটো প্লামটো দেখা পাইছে নহয় এই ছালটো মানে এৰাই ল'ম অকণমান তিতা ভাৱ এটা থাকে যে এই ছালটো মানে এৰাই দিলে তিতা ভাৱটো নাইকিয়া হয় সেইকাৰণে ছালটো এৰাই ল'ম এয়া চাওক ছালটো ধুনীয়াকৈ গুচাই দিলোঁ বগৰীটোৰ পৰা এয়া এনেকৈ এতিয়া গোটেই বগৰীখিনিৰ মানে ছালটো গুচাই ল'ম আৰু গুচাই মেলি কি কৰি আছোঁ আপোনালোকক দেখুৱাই থাকিম চাই থাকিব আপোনালোকে ভিডিঅ'টো আৰু ফাইনেলি আমাৰ বগৰী মানে ৰেডি হৈ গ'ল বাকলিটো গুচাই দিলোঁ চাওক কি ধুনীয়া লাগিছে দেখিবৰ কাৰণে আৰু এতিয়া আমি এইখিনি কি কৰিব লাগিব বইল কৰিব লাগিব আৰু বইল কৰোঁতে আমি তাতে নিমখ আৰু চেনি জোখ অনুসৰি দি দিম আৰু তাৰপিছত কি কৰোঁ আপোনালোকক দেখাই আছোঁ
আৰু এইফালে চাওকচোন বইল কৰাৰ পাছত মানে এনেকুৱা হৈ গ'ল প্লামখিনি একচুৱেলি বইল কৰোঁতে মই ভিডিঅ' কৰিব নহ'ল তাতে মই জোখ অনুসৰি পানী দি আৰু লগতে চেনি আৰু নিমখ একেলগে দি দিছিলোঁ আৰু এতিয়া আমি এইখিনি চেকি ল'ব লাগিব কিন্তু তাৰ আগতে আমি কি কৰিম কেৰাহী এখন অকণমান গৰম কৰি পেলাই তাতে ক'লা জিৰা কেইটামান ফুটাই দিছোঁ ইয়াতে তেল ব্যৱহাৰ কৰা নাই দেই আৰু লগত দিছোঁ শুকান জলকীয়া কেইটামান আৰু ইয়াতে একো দিয়া নাই আৰু এতিয়া আমি কি কৰিম বইল কৰি থোৱা যিখিনি প্লাম আছিলে সেই প্লামখিনি আমি এনেকুৱা কটন কাপোৰ এখনত ধুনীয়াকৈ লৈ এনেকৈ মানে চেকি দিছোঁ আৰু ধুনীয়াকৈ আৰু ইয়াতে ৰসটো ইমান ধুনীয়াকৈ ওলাই গৈছে দেখা পাইছেনে আৰু জেলি আমাৰ ৰেডি হৈয়ে গৈছে আৰু এইফালে চাওকচোন অলপ মানে গেছটো অলপ কমাই ধুনীয়াকৈ অকণমান লৰাই অকণমান 10-15 মিনিট ইয়াতে অকণমান গৰম মানে শুকাবৰ কাৰণে দি দিছোঁ আৰু এতিয়া আমাৰ প্লামৰ জেলি সম্পূৰ্ণ ৰেডি হৈ গ'ল আপোনালোকে কেনেকুৱা পালে চাই কমেণ্ট কৰিবলৈ নাপাহৰিব আজি ভিডিঅ'টো সেয়াই আছিলে পুনৰ সকলোকে লগ পাম বেলেগ এটা ভিডিঅ'ত আজিলৈ আহিছোঁ বাই বাই